পঢ়ি আছিল যদিও ল'ৰাটো কি হ'ল, সুস্থ থকা অৱস্থাত দ্বাদশ শ্ৰেণী কেইজন ল'ৰাই, নামখিনি উল্লেখ কৰিবলৈ এতিয়া নামখিনি মোৰ সম্পূৰ্ণ মনত যায়, তেওঁলোকে ল'ৰাটোক শাৰীৰিকভাৱে এনেকুৱাকৈ অপদস্থ কৰিলে, মানে ভাবিব নোৱাৰা ধৰণৰ ল'ৰাটোক মানে মাৰি কুটি একদম ঘুচিয়াই মুচিয়াইকৈ অৱস্থান দাখিল কৰিলে। সেই সন্দৰ্ভত মই নিৰাপত্তা বিচাৰিত আৰু কেতিয়াবা মই এজাহাৰটো দাখিল কৰিব লগা হ'ল। এতিয়া এজাহাৰটো দাখিল কৰাৰ পাছত OC এইটোৱে কৈছে যে আণ্ডাৰ 17ৰ কাৰণে কেছটো ৰেজিষ্টাৰ কৰিব নোৱাৰোঁ বুলি কৈছে। নোৱাৰোঁ বুলি কোৱাৰ কাৰণে মই কৈছোঁ যে চাওক, ল'ৰাটোৰ ভৱিষ্যতৰ কথা এটা আছে, তেওঁলোকক আমি অকল পানিছমেণ্ট দিয়াটো আমাৰ মূল উদ্দেশ্য নহয়। আমি কৈছোঁ যে হোষ্টেলত থাকি ল'ৰা যেতিয়া পঢ়িব গৈছে, আমাৰ সম্পূৰ্ণ তেওঁ মানে হোষ্টেলত ৰখাৰ সময়ত আমাৰ দায়িত্বটো সম্পূৰ্ণ শিক্ষক আৰু প্ৰিন্সিপালৰ ওপৰত বা স্কুল কৰ্তৃপক্ষৰ ওপৰত থাকে। যদি ল'ৰাটো মানে এই হোষ্টেলত থকা অৱস্থাত যদি নিৰাপত্তাই নাথাকে, আমি অভিভাৱক হিচাপে তেওঁলোকক ৰাখিম কেনেকৈ তাত।